আপোনাৰ যোগেদি অনলাইন ৰেডিঅ' মাজুলীৰ সমূহ শ্ৰোতা লৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। শুভেচ্ছা জনাইছো, বাৰিষাৰ দিন। হয় হয়, নমস্কাৰ প্ৰিয় শ্ৰোতা, আজি আমাৰ মাজত উপস্থিত আছে অসমৰ জনপ্ৰিয় কবি সাহিত্যিক, মাজুলী জিলা কবি সন্মিলনৰ প্ৰতিষ্ঠাপক, সম্পাদক তথা দি মাসিক মাজুলীত কবিতা আলোচনী দক্ষ সম্পাদক শ্ৰীযুত জয়ন্ত হাজৰিকা। নমস্কাৰ জয়ন্তদা। হয় নমস্কাৰ। হয়, সাহিত্য ক্ষেত্ৰখনত আপুনি কেতিয়াৰ পৰা জড়িত হৈ আছে? হয়, আচলতে বহুত সৰুৰে পৰা মই সাহিত্যৰ লগত জড়িত হৈ আছো। হয়, খুব সৰু কালৰ পৰা মই সাহিত্য ভাল পাইছিলো। হয়, আৰু যেতিয়া বিদ্যালয়লৈ গৈছিলো, বিদ্যালয়ত আমাৰ দেৱাল পত্ৰিকা আছিলে বা পত্ৰিকাবিলাক যিবিলাক আছিলে তাত আমি লিখিবলৈ লৈছিলো। হয়, আৰু নতুন নতুন মানে কিতাপ পঢ়ি খুব সৰুৰ পৰা মই কিতাপ পঢ়িছিলো। কিতাপ পঢ়াৰ অনুভৱেই এনেকুৱা হৈছিলে যে ময়ো লিখিম, সেই লিখাৰ টানত বাঢ়ি গৈছিলে আৰু সময়ত মানে সেই সুবিধাৰে মই সাহিত্যৰ ক্ষেত্ৰখনত জড়িত হবলৈ গৈ থাকিলো। দাদা, আপোনাৰ সম্পাদনা মাজুলীত নামৰ দ্বিবাৰ্ষিক আলোচনীখনৰ 2003 চনৰ পৰা প্ৰকাশ হৈ আছে। প্ৰকাশ হৈ থাকি তাৰমানে মাজুলীৰ পৰা প্ৰকাশিত দীৰ্ঘ সময়ৰ আলোচনী হিচাপে পৰিগণিত হৈছে। এই আলোচনীখনৰ প্ৰকাশ সন্দৰ্ভত আমাক শ্ৰোতাসকলক আপুনি জনাবচোন। হয়, আচলতে মাজুলীখন হৈছে সাহিত্য আৰু সংস্কৃতিৰ এখন উৰ্বৰা ভূমি। হয়, অসমৰ প্ৰথমখন অসমীয়া মানুহৰ দ্বাৰা প্ৰকাশিত বাতৰি কাকত আসাম বিলাসিনী মাজুলীৰ পৰা 1871 খ্ৰীষ্টাব্দত প্ৰকাশ হৈছিলে। হয় হয়, আৰু তাৰ পৰৱৰ্তী সময়ত মাজুলীৰ ক্ষুদ্ৰ পৰিসৰৰ মাজুলীখনত অসংখ্য আলোচনী আৰু কাকত প্ৰকাশ হৈ ওলাইছে। হয়, আৰু সেই সেই যি উৰ্বৰতা আমি মানে গোন্ধ পাইছিলো, গোন্ধ পোৱাৰ পিছত যেতিয়া আমি কলেজ এৰি আহিলো, এৰি অহাৰ পিছত আমি অনুভৱ কৰিছো যে মাজুলীৰ পৰা এখন আলোচনী নিতান্তই প্ৰকাশ কৰাৰ প্ৰয়োজন আহি পৰিছে। হয় হয়, আৰু বিশেষকৈ মাজুলীখন হৈছে এখন ক্ষুদ্ৰ অসম, তেনে ক্ষেত্ৰত মাজুলীৰ সকলো জাতি জনগোষ্ঠীৰ ব্যক্তিসকল আছে, সম্প্ৰদায়বিলাক আছে। তেনে ক্ষেত্ৰত আমি ভাবিলো যে মাজুলীৰ পৰা এখন আলোচনী ওলক যিখন দুটা ভাষাত প্ৰকাশ হৈ ওলক। গতিকে 2003 চনত আমি আৰম্ভ কৰিছিলো আৰু 2003 চনৰ পৰা ধাৰাবাহিকভাৱে এই আলোচনীখন আজিও প্ৰকাশ হৈ আছে, যাৰ কাৰণে এখন দীৰ্ঘ সময় আলোচনী হিচাপে পৰিগণিত হৈছে। এই আলোচনীৰ মূল লক্ষ্যৰ উদ্দেশ্য হৈছে যে এটা বৌদ্ধিক উত্তৰণ যাত্ৰা আমাক লাগে। নতুন চাম যিসকল লেখক লেখিকা, যিসকল সাহিত্য সাধনাৰ লগত জড়িত হৈ আছে, তেওঁলোকক সাহস যোগোৱা আৰু জনমানসত তেখেতসকলক প্ৰতিষ্ঠা কৰাই ইয়াৰ লক্ষ্যৰ উদ্দেশ্য আছিল আৰু আমি সফল কাম হৈছিলো। পৰৱৰ্তী সময়ত আমাৰ এই আলোচনীখনত অসমৰ বিভিন্ন প্ৰতিষ্ঠিত লেখকে, স্বনামধন্য লেখকেও ইয়াত লেখা লিখি পেলাই আমাৰ নতুন চাম কবি বা সাহিত্য সেৱীসকলক উৎসাহ প্ৰদান কৰিছে আৰু মাজুলীৰ এই আমাৰ যি যাত্ৰা, সাহিত্যৰ যি যাত্ৰা, সেই যাত্ৰাত তেখেতসকলৰ প্ৰভূত অৰিহণা আগবঢ়াইছে। হয় হয়, জয়ন্তদা, আপোনাৰ পাহি পৰি প্ৰকাশ নামৰ এটা প্ৰকাশন আছে। হয়, যিটো প্ৰকাশনৰ পৰা আপুনি মানবিশিষ্ট ছপা কাৰ্যৰ গ্ৰন্থ প্ৰকাশ কৰি উলিয়াইছে। হয় হয়, এই বিষয়ে আমাৰ শ্ৰোতাসকলক জনাবচোন। হয়, এই প্ৰকাশন বস্তু বিষয়টো এটা খুব বিশাল বিষয়। হয়, আমি কলেজত থকা সময়ছোৱাতে কলেজ আলোচনীৰ লগত জড়িত আছিলো, শিৱসাগৰ কলেজৰ আলোচনীৰ লগত। হয়, শিৱসাগৰ কলেজত পঢ়িছিলো মই। হয়, তাৰ পৰৱৰ্তী সময়ত দেখিছো যে আমি কিতাপ উলিওৱাৰ এটা তাৰণা সকলোৱে থাকে যে নিজে লিখা মানে যিখিনি লেখা সৃষ্টিশীল লেখাখিনি থাকে সেই লেখাখিনি প্ৰকাশ কৰিবৰ কাৰণে বহুতে হাবিয়াস কৰি থাকে। কিন্তু আমাৰ কিছুমান সুবিধাৰ অভাৱ, আমি যিহেতু মাজুলীৰ, আমাৰ ইয়াৰ পৰা মানে যাতায়াতৰ ক্ষেত্ৰত অত্যন্ত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। তেনে ক্ষেত্ৰত মানে আমি চালো যে এটা প্ৰকাশন যদি হয় আৰু মানবিশিষ্ট সেই প্ৰকাশনটোৰ পৰা যদি আমাৰ নতুন চামক যদি উৎসাহ প্ৰদান কৰিবলগীয়া হয় সুবিধা হ'ব, আৰু এই সুবিধাৰে আমি এই প্ৰকাশনটো আৰম্ভ কৰিছিলো। আৰু পৰৱৰ্তী সময়ত এই প্ৰকাশনটোৰ সেই সময়ত মানে সৰু সৰু গ্ৰন্থ কিছুমান প্ৰকাশ হৈছিলে, যদিও পৰৱৰ্তী সময়ত যোৱা 10 বছৰমানৰ পৰাহে ইয়াক খুব গুৰুত্ব সহকাৰে আমি গ্ৰহণ কৰিছো আৰু জনাই ভাল পাইছো যে আমাৰ এই লকডাউনৰ আগে আগে পাহিপুৰ প্ৰকাশনৰ পৰা 6খন গ্ৰন্থ একেলগে প্ৰকাশ হৈ ওলাইছিলে, আৰু যিটো মানে মাজুলীৰ কাৰণে প্ৰথম হ'ব আৰু অভিলেখ হ'ব যে মাজুলীৰ এনে প্ৰকাশন নাই। গতিকে চালুকীয়া অনুষ্ঠান এটা হিচাপেও আমি যি আগবঢ়াইছো আৰু এতিয়াও মানে বহুকেইখন প্ৰায় 15খনমান গ্ৰন্থ লকডাউনত বহু মানুহে লেখা মেলা কৰিছে, এইটো খুব ভাল খবৰ। লকডাউনৰ মানে হয় আৰু তেখেতসকলে লেখা মেলা কৰিছে আৰু বহুতে কিতাপ পত্ৰ দিছে আৰু কেইবাখনো জীৱনী গ্ৰন্থ আমাৰ মানে জনাই ভাল পাম যে আমাৰ মাজুলীৰ
বহু এনে ব্যক্তি আছে যিসকল সঁচাকৈ বৰেণ্য ব্যক্তি, তেখেতসকলে যি নীৰৱ সাধনা কৰি আছে, সেই সাধনাবিলাক আচলতে জনমানসত যিমান ওলাব লাগে সিমানকে ওলোৱা নাই। আৰু আমি আশা কৰিছিলো যে তেখেতসকলক আমি উলিয়াই দিম আৰু তেখেতসকলক লিখিবলৈ মানে প্ৰেৰণা যোগোৱা নহয়, ঠিক আমিও মানে উৎসাহ প্ৰদান কৰিছিলো। এতিয়া গৈ ভাল পাইছো যে তেনেকুৱা মানে কেইবাজনো লেখকৰ নিজৰ জীৱনী প্ৰকাশ হব, যিটো আমাৰ মাজুলীৰ কাৰণে এটা খুব খবৰ হব বা অসমৰ কাৰণে এটা খুব খবৰ হব। হয় যেনে আপোনাৰ নিজৰ কেইবাখনো গ্ৰন্থ ইতিমধ্যে প্ৰকাশ পাইছে আৰু বহুকেইখন গ্ৰন্থ সম্পাদনা কৰিছে, আপুনি এজন কবি আৰু সাহিত্য সেৱী হিচাপে নতুন চাম লেখক লেখিকাৰ কি পৰামৰ্শ আপুনি আগবঢ়াব? নিশ্চয়কৈ হয়, গ্ৰন্থ প্ৰকাশৰ সেই তাৰণাটো আছেই নহয়, আমাৰ যিসকলে লেখা মেলা কৰে লেখকসকলৰ মানে এটা ভাৱে মানে এটা ভাৱে যে মানস পুত্ৰ এজন আমাৰ প্ৰতিষ্ঠা হওক, অসমীয়া ৰাইজক বা আমাৰ উত্তৰ চামক আমি যদি কিবা দি যাব পাৰো, সেই খাতিৰতে এখন গ্ৰন্থ সৃষ্টিশীল এখন মানে লেখা এটা থৈ যাবৰ কাৰণে সকলোৱে এটা হাবিয়াস কৰি থাকে আৰু সেই হাবিয়াস মোৰো আছিলে, যাৰ কাৰণে গ্ৰন্থ বাচনো মই কৰিছিলো। 2004 চনতে মই এখন সম্পাদিত গ্ৰন্থ আছিলে অসমৰ আচলতে মাজুলীত কবিতা আলোচনীত প্ৰকাশিত, গোটেই বছৰটো যিমানখিনি কবিতা প্ৰকাশ হয় তাৰ পৰা বচা বচা কবিতাৰে অসমৰ কবিসকলৰ এটা এটা কবিতা আমি প্ৰকাশ কৰিছিলো, সেউজ দ্বীপত জীৱন কল্লোল বুলি। তাৰ পৰৱৰ্তী সময়ত মই পলকতে মাজুলী বুলি এখন কিতাপ লিখিছিলো যে মাজুলীখনক পলকতে জানিব পাৰো, এনে মাজুলী সম্পৰ্কীয় দীৰ্ঘ লেখা বা ডাঙৰ গ্ৰন্থ আমাৰ আছে কিন্তু সহজতে 15 মিনিট 20 মিনিটৰ ভিতৰতে আমি মাজুলীখনক জানিবলে এটা এটা আভাস দিবৰ কাৰণে চেষ্টা কৰিবলৈ মই 2005 চনত পলকতে মাজুলী নামৰ এখন গ্ৰন্থ কৰিছিলো। আৰু ইয়াৰ পৰৱৰ্তী সময়ছোৱাত কেইবাখনো গ্ৰন্থ কৰা হ'ল আৰু একদম শেহতীয়াকৈ আমাৰ এখন কৰিছো যে উপঙা মাটি, এই উপঙা মাটি নামৰ মই এখন মানে কাব্য সংকলন অলপতে প্ৰকাশ হৈ ওলাইছে। এইখন হৈছে মানে জনাই ভাল পাইছো যে অসমৰ প্ৰথমখন গ্ৰন্থ হৈছে হ'ব যিখন মানে সেই অসমীয়া যিখিনি মই কবিতা লিখিলো তাৰ ইংৰাজী অনুবাদটো সেই লগতে আছে, অৰ্থাৎ দ্বিভাষিক ৰূপত উপঙা মাটি ৰাইজৰ মাজত তুলি ধৰিছো, সেইখন হৈছে ইংৰাজী নামটো হৈছে দ্য ফ্লটিং লেণ্ডে। প্ৰিয় শ্ৰোতা, যিহেতু সময় ইংগিত দিছে অনুষ্ঠান সামৰাৰ, গতিকে ইমানতে অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। পৰৱৰ্তী খণ্ডত পুনৰ আগবঢ়াম বাৰ্তালাপটি, তেতিয়ালৈ আহোঁ, নমস্কাৰ।